হাই এভরিওয়ান, মই আজি মিনি ব্লগ 3 বনাই আছো। ইয়াত যদিও মুম্বাইত জেগাবোৰ বাহিৰৰ পৰা দেখিবলৈ ডাঙৰ, কিন্তু একচুৱেলিকা ভিতৰত স্পেচবিলাক সৰু আছে। এইটোৱে যেনেকৈ যিখন লিফ্ট আছে, লিফ্টখন আমি প্ৰথমতে ভাবিছিলোঁ ভিতৰত বহুত স্পেচিয়াছ হয়, কিন্তু দেখোঁতে আপুনি নিজেই গম পাব যে এইখন একচুৱেলিকা ছোটা হয়, অকল দুজনমান মানুহে সোমাব পাৰে। ইয়াত চবফালে মিৰৰ দিয়া আছে আৰু বহুত সৰু হয়। ইয়াত মানে একচুৱেলি মুম্বাই ইজ ছোটা অফ স্পেচ। ওকে, চলো আকৌ পিছত ব্লগ বনালে আপোনালোকৰ লগত কথা হ'ব। বাই।